নমস্কাৰ আছামিজ জিকে এণ্ড কুইজ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ আগন্তুক হ'বলগীয়া ADRE গেট 4 আছাম পুলিচ নাইবা যিকোনো কম্পিটিটিভ এক্সামৰ বাবে সহায় হোৱাকৈ বেবী নেম অফ এনিমেলছ অৰ্থাৎ জীৱ জন্তুক সৰু অৱস্থাতে কি বুলি কোৱা হয় সেই বিষয়ৰ ওপৰত আমি আলোচনা কৰিম। আৰু যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটি প্ৰেছ কৰি ল'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Question 1. What is the baby name for a bear? ভালুকক পোৱালি অৱস্থাত কি বুলি কোৱা হয়? Answer. ভালুকক পোৱালি অৱস্থাত অপশ্যন বি কাপ বুলি কোৱা হয়। Question 2. What is the baby name for a rabbit? শহাপহুক পোৱালিতে কি বুলি কোৱা হয়? Answer. শহাপহুক পোৱালিতে অপশ্যন বি কিট বুলি কোৱা হয়। Question 3. What is the baby name for a horse? ঘোঁৰাক পোৱালিতে কি বুলি কোৱা হয়? Answer. ঘোঁৰাক পোৱালিতে অপশ্যন বি ফল বুলি কোৱা হয়। Question 4. What is the baby name for a deer? হৰিণক পোৱালি অৱস্থাত কি বুলি কোৱা হয়? Answer. হৰিণক পোৱালি অৱস্থাত অপশ্যন এ ফন বুলি কোৱা হয়। Question 5. What is the baby name for a cow? গৰুক পোৱালিতে কি বুলি জনা যায়? Answer. গৰুক পোৱালিতে অপশ্যন ডি কাফ বুলি জনা যায়। Question 6. What is the baby name for a duck? হাঁহক পোৱালিতে কি বুলি কোৱা হয়? Answer. হাঁহক পোৱালিতে অপশ্যন এ ডাকলিং বুলি কোৱা হয়। Question 7. What is the baby name for a pigeon? পাৰ চৰাইক পোৱালিতে কি বুলি কোৱা হয়? Answer. পাৰ চৰাইক পোৱালিতে অপশ্যন এ স্ক্ৰাব বুলি কোৱা হয়। Question 8. What is the baby name for an elephant? হাতীক পোৱালিতে কি বুলি কোৱা হয়? Answer. হাতীক পোৱালিতে অপশ্যন চি কাফ বুলি কোৱা হয়। Question 9. What is the baby name for a kangaroo? কেংগাৰুক পোৱালিতে কি বুলি জনা যায়? Answer. কেংগাৰুক পোৱালিতে অপশ্যন বি জয়ী বুলি জনা যায়। Question 10. What is the baby name for a giraffe? জিৰাফক পোৱালিতে কি বুলি কোৱা হয়? Answer. জিৰাফক পোৱালিতে অপশ্যন চি কাফ বুলি কোৱা হয়। Question 11. What is the baby name for a donkey? গাধক পোৱালিতে কি বুলি কোৱা হয়? Answer. গাধক পোৱালিতে অপশ্যন বি ফল বুলি কোৱা হয়। Question 12. What is the baby name for a cat? মেকুৰীক পোৱালিতে কি বুলি কোৱা হয়? Answer. মেকুৰীক পোৱালিতে অপশ্যন এ কিটেন বুলি কোৱা হয়। Question 13. What is the baby name for a sheep? ভেড়াক পোৱালিতে কি বুলি কোৱা হয়? Answer. ভেড়াক পোৱালিতে অপশ্যন চি লেম্ব বুলি কোৱা হয়। Question 14. What is the baby name for a goat? ছাগলীক পোৱালিতে কি বুলি কোৱা হয়? Answer. ছাগলীক পোৱালিতে অপশ্যন চি কিট বুলি কোৱা হয়। Question 15. What is the baby name for a frog? ভেকুলীক পোৱালিতে কি বুলি কোৱা হয়? Answer. ভেকুলীক পোৱালিতে অপশ্যন চি টেডপল বুলি কোৱা হয়। এইবোৰ বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, সকলোৱে ভালদৰে মনত ৰাখি ল'ব। Question 16. What is the baby name for a whale? তিমি মাছক পোৱালিতে কি বুলি কোৱা হয়? Answer. তিমি মাছক পোৱালিতে অপশ্যন বি কাফ বুলি কোৱা হয়। Question 17. What is the baby name for a fish? মাছক পোৱালিতে কি বুলি কোৱা হয়? Answer. মাছক পোৱালিতে অপশ্যন এ ফ্ৰাই বুলি কোৱা হয়। Question 18. What is the baby name for a penguin? পেঙ্গুইনক পোৱালিতে কি বুলি কোৱা হয়? Answer. পেঙ্গুইনক পোৱালিতে অপশ্যন বি চিক বুলি কোৱা হয়। Question 19. What is the baby name for a bird? চৰাইক পোৱালিতে কি বুলি কোৱা হয়? Answer. চৰাইক পোৱালিতে অপশ্যন বি চিক বুলি কোৱা হয়। লাষ্ট কুৱেশ্যন, আৰু এই কুৱেশ্যনটো আপোনালোকৰ বাবে ৰাখিছোঁ। ইয়াৰ আনচাৰটো সকলোৱে কমেণ্ট কৰি নিশ্চয় জনাব। কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য বেবী নেম ফৰ এ টাইগাৰ? বাঘক পোৱালিতে কি বুলি কোৱা হয়?
অপশ্যন এ কিট, অপশ্যন বি ফোন, অপশ্যন চি কাপ আৰু অপশ্যন ডি জয়। আজিলৈ ইমানে আছিল। আজি ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট কৰি নিশ্চয় জনাব। ধন্যবাদ।